যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত দুহেজাৰ এঘাৰ চনত চৰকাৰী ঘৰৰ লিষ্টত আপোনাৰ নামটো চেংচন হৈছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুতে ভাল ভিডিঅ' গোটেই এটা হেল্পফুল ভিডিঅ' হ'বলৈ গৈছে কিয়নো আজিৰ ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক জনাই দিম নে মোৰ যিসকল বৃহৎ চৌহদীয়া আছিলে আমাৰ দুহেজাৰ এঘাৰ চনতে চেংচন হৈছে এতিয়ালৈ আমি ঘৰটো পোৱা নাই এই ঘৰটো পাম কি নাপাম জনাবচোন সেইবাবে আপোনালোকৰ চাওক কেইটামান নিয়ম আছে এই নিয়মকেইটা যদি আপোনাৰ ঠিকে আছে তেন্তে আপুনি এই দুহেজাৰ এঘাৰ চনত চেংচন হোৱা ঘৰসমূহ লাভ কৰিব পাৰিব সেইবাবে মই আপোনালোকক এটা ভিডিঅ' ক্লিপ দেখাম আপোনালোকে এই ভিডিঅ' ক্লিপটো সম্পূৰ্ণভাৱে শেষলৈ চাব তেন্তে আপুনি গম পাব যে আপুনি ঘৰখন লাভ কৰিব পাৰিব নাই তাৰ মাজতে আৰু এটা কথা আপুনি যদি এই চেনেল প্ৰথমবাৰ হৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো এটা লাইক কৰিব আৰু কাকত টকা বেলেগটো প্ৰেছ কৰিব নাপাব কিয়নো যেতিয়া মই এনেধৰণৰ ইফৰ্মেটি ভিডিঅ' আপলোড কৰিম সকলোকে আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব আশা ৰাখিছোঁ ছয়ৰ পৰা সাত লাখ ঘৰ আমি পামগৈ আৰু এইটোৰ কাৰণে এইটোৱে আমি ধাৰণা কৰিব পাৰোঁ যে আগন্তুক দিনত অসমত কাৰো ঘৰ কেঁচা ঘৰ নাথাকিব এতিয়া এঘৰ মানুহ পৰিয়াল ডিভাইড হৈছে পৰিয়াল ডিভাইড হৈ পেলাই কেঁচা ঘৰ বনোৱাটো বেলেগ কথা কিন্তু পূৰ্বৰ আমাৰ যি পৰিয়ালৰ যি সংজ্ঞা যা যি পৰিয়ালৰ তেওঁলোকৰ দুহেজাৰ এঘাৰ চনৰ চেঞ্চাছত যাৰ নাম আছিলে পৰিয়াল বুলি সেই পৰিয়ালৰ এটা ঘৰৰ কেঁচা ঘৰ নাথাকিব